আগন্তুক জুলাই মাহত হ'বলগীয়া টি টুৱেণ্টি ছিৰিজত জিম্বাবৱে যি হ'বলগীয়া ছিৰিজ তাত ৰিয়ান পাৰাগৰ নাম আজি বি চি চি অফিচিয়েলি ডিক্লেয়াৰ কৰিছে। অসম ক্ৰিকেট সন্থাৰ সভাপতি হিচাপে খুব গৌৰৱ অনুভৱ কৰিছে তথা অসমবাসী এজন হিচাপে, কাৰণ আমি ইমান বছৰ ক্ৰিকেট চাই আহিছিলোঁ আৰু অসমৰ পৰা সদায় আমি আশা কৰোঁ যে অসমৰ পৰা এজন পুৰুষ মেইন ক্ৰিকেট দলত স্থান পাওক। আমি যদিও কিছু মাহৰ বা প্ৰায় এবছৰ আগত উমা ছেত্ৰীক দেখা পাইছিলোঁ, কিন্তু পুৰুষৰ আজি প্ৰথম এজন ব্যক্তিয়ে পুৰুষ অন্তৰ্ভুক্ত হৈছে আৰু ৰিয়ান পাৰাগৰ এই নিউজটোৱে মই ভাবোঁ এই খবৰে গোটেই অসমবাসীকে এটা আনন্দৰ পৰিৱেশ লৈ আহিছে। তথা আজি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰো খেল আছে, মই ভাবোঁ ৰিয়ানৰ নিউজটোৱে সকলোৰ মনত উৎফুল্লিত কৰি আনিছে আৰু ৰিয়ানৰ বাবে এটা খুব গুৰুত্বপূৰ্ণ সময়, কাৰণ এই দলটোত বিৰাট কোহলি, ৰোহিত শৰ্মা, সূৰ্যকুমাৰ যাদৱ বা ঋষভ পন্থ এনেকুৱা ধৰণৰ কোনো ষ্টাৰ প্লেয়াৰ নাই আৰু নথকাৰ বাবে তাৰ কাৰণে অপৰচুনিটি যাতে ৰিয়ানে নিজৰ খেল দেখাব পাৰে। কেতিয়াবা কি হয়, আজি মই দেখা পাওঁ ৱৰ্ল্ড কাপত শুভমন গিল, ৰিংকু সিং চব যদিও ইউ এছ এ বা ৱেষ্ট ইণ্ডিজ গৈছে কিন্তু খেলিবলৈ স্থান পোৱা নাই। সঞ্জু ছেমছন, জয়সৱাল সকলো বেঞ্চত বহি আছে। ৰিয়ানেও তাত যদি গৈ জিম্বাবৱে যদি খেলিব নাপায় মনটোত দুখ লাগিব, যিহেতু ষ্টাৰ প্লেয়াৰ আছে হ'ব ৰিয়ানে খেলিব পাব আৰু যদি খেল ভাল দেখুৱায় অকল জিম্বাবৱেই নহয় আগন্তুক আহিবলগীয়া সকলো ছিৰিজত তাৰ নাম আমি দেখা পাম। মই আশা কৰোঁ ৰিয়ানে যাতে নিজৰ ভাল প্ৰদৰ্শন, যেনেকৈ যিধৰণে আই পি এলত ভাল প্ৰদৰ্শন দেখুৱাইছিলে, বিগত ডমেষ্টিক ছিজনত ভাল প্ৰদৰ্শন দেখুৱাইছে, ষ্টাৰ্ছ আৰ উইথ ৰিয়ান, ৰিয়ানে ভাল খেল প্ৰদৰ্শন কৰক যাতে আগন্তুক সময়ত আমি প্ৰত্যেকটো ছিৰিজত ৰিয়ানক দেখা পাওঁ। আৰু ৰোহিত শৰ্মা বয়স হৈ আহিছে, বিৰাট কোহলিৰ বয়স হৈ আহিছে, সূৰ্যকুমাৰ যাদৱো এবভ 30+ হয়, ৰিয়ান এজন ডেকা ল'ৰা নতুনকৈ আহিছে। মই ৰিয়ানৰ ভৱিষ্যতৰ ভাৰতীয় দলত এটা পাৰ্মানেণ্ট স্থান ৰিয়ানে বনাব পাৰিব, কিন্তু ৰিয়ানে নিজৰ পাৰফৰ্মেঞ্চ যোগেদি হ'ব। কাৰণ মই আকৌ কওঁ, আজি জয়সৱাল নিচিনা ভাল অপেনাৰ এজন এবাৰ কিন্তু বহিব লগা হৈছে, কাৰণ নিজৰ খেল দেখাব পৰা নাছিলে আই পি এলত বা কণ্টিনিউ কৰিব পৰা নাই। আশা কৰোঁ ৰিয়ানে যাতে ভাল খেলিব আৰু সদায় অসম ক্ৰিকেট সন্থাৰ হৈ আমি সকলোৱে ৰিয়ানৰ প্ৰতি শুভেচ্ছা জনাইছোঁ আৰু যি যেতিয়া যেনেকৈ সহায় লাগে আমি সদায় ৰিয়ানত আছিলোঁ, আগন্তুক সময়ত থাকিম। আশা কৰোঁ যাতে ৰিয়ানে ভাল খেল দেখুৱাব। হয়, আমি আকৌ কওঁ যে উমা ছেত্ৰী এখন গাঁৱৰ পৰা গৈ আজি এতিয়া বৰ্তমান চলি থকা চাউথ আফ্ৰিকা ছিৰিজত তাইৰ নাম আছিলে, কিন্তু যদিও উমা ছেত্ৰীৰ খেল দেখাব পৰা তাই মেইন টীমত থাকিও প্লেয়িং ইলেভেনত নাছিলে। সেইধৰণে আমি কিন্তু উমা ছেত্ৰী যে ছোৱালী এগৰাকী আজি আৰু খেল আছে, তেতিয়া টেষ্ট মেচ হ'ব লগা আছে, আশা কৰোঁ তাইও খেল দেখুৱাব পাৰিব। তাৰ লগতে ৰিয়ানৰ নাম যে আজি হৈছে, আমি সদায় আশা কৰোঁ কোনোবা এজন ভাৰতীয় যাব লাগে। আমি একেটা কাৰ্যকালতে দুজন ভাৰতীয় পাইছোঁ, দুজন অসমীয়াক ভাৰতীয় দলত পাইছোঁ, এগৰাকী মহিলা এগৰাকী পুৰুষ। মই আশা কৰোঁ যে এই ধৰণৰ ভৱিষ্যত প্ৰজন্ম অসমবাসীৰ ক্ৰিকেটৰ প্ৰতি যি ধাৰতি আছে আৰু ভালকৈ প্ৰদৰ্শন দেখাব, ভালকৈ খেলিব যাতে আমি আগন্তুক যেনেকৈ আজি বহুত মুম্বাই, দিল্লী বা গুজৰাট এই ধৰণৰ ৰাজ্যৰ পৰা অকল এজনে নহয় 2-3-4 জনকে প্লেয়াৰ ইণ্ডিয়ান টীমত থাকে। মই আশা কৰোঁ আগন্তুক সময়ত অসমৰ পৰা যাতে এই ধৰণৰ প্লেয়াৰ আমি দেখা পাম।